এই লকডাউনত আপোনালোকৰো চাকৰি গ'ল নেকি? যদিহে গ'ল বা যদিহে নাই যোৱা, আপুনিও ঘৰত থাকি সেফলি আৰ্ন কৰিবলৈ বিচাৰে নেকি? যদিহে বিচাৰে, আমাৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণৰূপে চাব লাগিব। তেতিয়া আপুনি গম পাব আপুনি ইনকাম ৱৰ্ক ফ্ৰম হোম কেনেদৰে কৰিব। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক কওঁ, ফাইনেন্সিয়েল ফ্ৰীডম এডুকেশ্যন চেনেলটোলৈ আপোনালোকক প্ৰথমতে স্বাগতম জনাইছোঁ। আপোনালোকে এই ফাইনেন্সিয়েল ফ্ৰীডমত আপুনি গম পাব হাউ টু ষ্ট্ৰেংথ ইন ইয়ৰ মানি। আপুনি কেনেকৈ আপোনাৰ পইচা দুগুণা তিনিগুণা কৰিব পাৰিব, তাৰ ওপৰত এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ লগত ডিছকাছ কৰা হ'ব। আৰু আজি মই আপোনালোকলৈ লৈ আনিছোঁ কেনেদৰে ইনকাম কৰিব পাৰিব ঘৰত থাকি, ফ্ৰী ইনকাম, জিৰ' ইনভেষ্টমেণ্ট কৰি হাউ টু আৰ্ণ। আপুনি 100 টকাৰ পৰা 750 টকা এটা ৱৰ্কত আপুনি ইনকাম কৰিব পাৰিব। ৱৰ্ক ফ্ৰম হোম 100% জেনুইন হ'ব। গোটেইকেইটা মই যিকেইটা কথা ক'ম গোটেইকেইটা 100% জেনুইন। আপুনি কাম কৰিলে আপুনি তাৰ ফল পাবই। মই ফল পাইছোঁ, তাৰ প্ৰুফ আপোনালোকৰ আগত দাঙি ধৰিম। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ অকণো দেৰি নকৰাকৈ। আহকচোন ষ্টাৰ্ট কৰোঁ। মই ইয়াত কৈছোঁ ৰেফাৰ এণ্ড আৰ্ণ। আপুনি থাম্বনেইলতে আপুনি দেখা পাইছে, মানে 3টা এপছৰ কথা মই আপোনালোকক কম, যোনকেইটা এপছ আপুনি ব্যৱহাৰ কৰি আপুনি নিজে ইনষ্টল কৰি আনলৈ ৰেফাৰ কৰি কেনেদৰে ইনকাম কৰিব পাৰে, তাৰ জৰিয়তে এই ভিডিঅ'টোৰ জৰিয়তে আপুনি সকলোবিলাক গম পাব। আহকচোন কোনকেইটা এপছ আপোনালোকক মই দেখাই লওঁ একবাৰ। এপছকেইটা আপুনি 1 নম্বৰতে দেখিছে গ্ৰ' এপ, নাম নিশ্চয় শুনি আছে বা এডভাৰটাইজত আপুনি নিশ্চয় দেখি আছে। যদিহে জনা নাই তো আপোনালোকে প্লে' ষ্ট'ৰত গৈ চাব পাৰিব গ্ৰ' এপকে। নেক্সট 5 পইচা। থাৰ্ডত আছে আপষ্টক। থাৰ্ডত মই আপষ্টকত এইটো কাৰণে ৰাখিছোঁ, ইয়াক একাউণ্ট অপেনিং চাৰ্জ বৰ্তমান লাগি আছে 249 ৰুপিজ। বাকী গ্ৰ' আৰু 5 পইচা কোনো একাউণ্ট অপেনিং বেলেঞ্চ নাই। গতিকে এই 3টা এপছ আপুনি প্ৰথমতে নিজৰ ফোনত ইনষ্টল কৰি আনক ৰেফাৰ কৰি এটা গুড ইনকাম আপোনালোকে জেনেৰেট কৰিব পাৰিব। এদিনত যদি 5টা ৰেফাৰেলো কৰে তো কিমান টকা ইনকাম কৰিব আপোনাক মই পিছত ভিডিঅ'টোৰ শেষৰ পিনে যিমান গৈ থাকিম আপোনাৰ আগত দেখাই গৈ থাকিম। আহকচোন গ্ৰ'টো ষ্টাৰ্ট কৰোঁ। গ্ৰ' এইটো শ্বেয়াৰ মাৰ্কেট ইনভেষ্টৰ হয়। 3টা এপছে শ্বেয়াৰ মাৰ্কেটৰ লগত লিংক হয়। শ্বেয়াৰ মাৰ্কেট শ্বেয়াৰ কিনা বেচা কৰা হয় 3টা এপছতে। 3টা এপছে 100% জেনুইন হয়, আপোনাক পইচা দি যাবই যাব। আপুনি যদি গ্ৰ' এপটো আপোনাৰ একাউণ্ট খোলাৰ পিছত আন এজনক ৰেফাৰ কৰে তেতিয়া 100 টকা আপোনাৰ একাউণ্টত পাব, নিজৰ ওন একাউণ্টত। যদিহে এদিনত 5 জনক শ্বেয়াৰ বা ৰেফাৰেল কৰে তো আপুনি এদিনৰ ইনকাম 500 টকা কৰিবলৈ সক্ষম হ'ব। নেক্সট আছে 5 পইচা। 5 পইচা যদিহে মই দিয়া ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনৰ মতে আপুনি মোৰ প্ৰম' কোড ইউজ কৰে তেতিয়াহ'লে আপোনালোকৰ এটা ভাল বাম্পাৰ অফাৰ আছে 30 তাৰিখলৈকে। তো 30 জুনত এই অফাৰটো ভেলিড খতম হৈ যাব। আপুনি 50 গ্ৰাম গ'ল্ড বাৰ 24 কেৰেটত পাব। এক্সিষ্টিং ৰেফাৰেল অফাৰ যদি মই কওঁ, একাউণ্টটো অপেনিং হোৱাৰ লগে লগে আপোনাৰ একাউণ্টত আপুনি 500 টকা পাব আৰু তাৰপিছত আন এজনক ৰেফাৰেল কৰাৰ লগে লগে আপুনি 500 টকা ইনকাম কৰিব। আৰু লগতে তেখেতে যিমান ৰেফাৰ কৰি গৈ যাব আপুনি 250 টকাকৈ পাব। আৰু লাইফ টাইম ব্ৰ'কাৰেজ, যোনটো আপুনি বেলেগ বেলেগ কোম্পানীতে হয়তো শুনে, লাইফ টাইম ব্ৰ'কাৰেজ 12.5% আপোনাক ছাবচিকুৱেণ্ট ৰেফাৰেল দিব। মই খুলিলোঁ, মোৰ পিছত আপোনাক দিলোঁ, আপোনাৰ পিছত বেলেগ এজনে পালে, বেলেগ এজনৰ পিছত বেলেগ এজন, সেইভাগে গৈ গৈ আপোনাৰ আইডিত যিমান একাউণ্ট খোল খাই গৈ থাকিব আপুনি 12.5%কৈ ইনকাম কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে 5 পইচাৰ একাউণ্ট খোলে আপোনাক কি কি ডকুমেণ্টছৰ দৰকাৰ হ'ব, গ্ৰ' এপত যদি একাউণ্ট খোলে আপোনাক কি কি ডকুমেণ্টছৰ দৰকাৰ হ'ব, আৰু আপষ্টকত যদি একাউণ্ট খোলে তেতিয়াহ'লে আপোনাক কি কি ডকুমেণ্টছ দৰকাৰ হ'ব, এই ডকুমেণ্টছকেইটা মই আপোনালোকৰ লগত ডিছকাছ কৰি দিব বিচাৰোঁ। ফাৰ্ষ্ট, আপোনাৰ এটা আধাৰ কাৰ্ড থকাটো মাষ্ট বি প্ৰয়োজন। পেন কাৰ্ড থকাটো মাষ্ট বি প্ৰয়োজন। আপুনি এখন লাইভ ফটো মাৰিব লাগিব, এটা ছিগনেচাৰ আপোনাৰ আপলোড দিব লাগিব, আৰু আপোনাৰ আধাৰ কাৰ্ডটো ফ্ৰণ্ট চাইজ আৰু বেক চাইজ দুটা চাইডে আপুনি ইয়াত আপলোড কৰিব লাগিব। আৰু বেংক প্ৰুফৰ কাৰণে আপুনি কেঞ্চেল চেকবুক ইউজ কৰিব পাৰে, নাইবা আপোনাৰ বেংকৰ যোনটো পাছবুক আছে পাছবুকৰ ফ্ৰণ্ট কপিটো আপুনি দিব পাৰে। ফটোকেইটা ক্লিয়াৰলি মাৰিব লাগিব যাতে ধৰিব পাৰে। আৰু আপষ্টকৰ বিষয়ে কথা পাতোঁ। আপষ্টকত এটা ৰেফাৰেল আপুনি 600কৈ ইনকাম কৰিব। গতিকে এদিনত 6টা যদি আপুনি ৰেফাৰ কৰে বা 5টা যদি আপুনি ৰেফাৰ কৰে, 6 5 30,000 টকা আপুনি ইনকাম কৰিবলৈ সক্ষম হ'ব। এনেকৈ প্ৰতিদিনে 3,000 হ'লে তাতকৈ বঢ়াবও পাৰে আপুনি। গতিকে
আপুনি দেখিছে হাউ মাছ ইনকাম কৰিব পাৰে, মোৰ দেন ইনকাম কৰিব পাৰে আপুনি। এই এপছকেইটা ব্যৱহাৰ কৰি আপুনি পিছত কেনেদৰে ইনকাম কৰিব তাৰো ফাইনেন্সিয়েল ফ্ৰীডমত তাৰো ভিডিঅ' আগবঢ়াম, আপোনালোকে সকলোবিলাক গম পাই থাকিব। তাৰ কাৰণে আপুনি ভিডিঅ'টো আৰু চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব লাগিব, আগতীয়া আকৌ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক আপুনি যাতে প্ৰথমতে পায়। আৰু যদিহে ভিডিঅ'টো ভাল লাগিছে, ভাল আপোনালোকৰ সহায়তাৰ ভিডিঅ' মই দিছোঁ, তেতিয়াহ'লে ভিডিঅ'টো ডেফিনেটলি লাইক কৰিব বুলি মোৰ আশা। তো মই আৰ্ণ কৰিছোঁ আপষ্টকৰ পৰা, মোৰ নিজৰ একাউণ্ট আপষ্টকত আছে, 5 পেচাত আছে আৰু গ্ৰ' এপতো আছে। তো আপষ্টকৰ পৰা মই আৰ্ণ কৰিছোঁ 2206 টকা। আপোনালোকৰ আগত এইটো প্ৰুফ মই দিছোঁ, ইয়াত লিখা আছে মেৰ ৰেফাৰেল ইনকাম। তো ভিডিঅ'টো মই অসমীয়াত এইটো কাৰণে বনাইছোঁ যে আমাৰ অসমীয়া মানুহে শ্বেয়াৰ মাৰ্কেটৰ ওপৰত ভয় কৰে। এই সকলোবিলাক কথা মই এই ভিডিঅ'টোৰ ফাইনেন্সিয়েল ফ্ৰীডম গ্ৰ'থত আপোনালোকৰ লগত ডিছকাছ কৰিম। আৰু আমাৰ টেলিগ্ৰাম চেনেল আছে, টেলিগ্ৰাম চেনেল আপুনি জইন কৰি ল'ব পাৰে, ফাইনেন্সিয়েল ফ্ৰীডমৰ নামত আছে। ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত সকলোবিলাক লিংক আপোনাক প্ৰভাইড কৰি দিম। তো যদিহে আপুনি আপষ্টকত একাউণ্ট খুলিব গৈ আছে, তেতিয়াহ'লে একাউণ্টটো কেনেকৈ খুলিব তাৰ অলৰেডি ভিডিঅ' মই আপলোড কৰি দিয়া আছে। তো ভিডিঅ'টো একবাৰ চাই লৈ আপোনালোকে লাহে লাহে কাম কৰি গ'লে আপোনালোকে ভাল এটা ইনকাম জেনেৰেট কৰিব পাৰিব। আৰু আপষ্টক কেনেকৈ খুলিব লাগে তাৰ ভিডিঅ' তলৰ ডেছক্ৰিপশ্যনত আপুনি পাই যাব। ভিডিঅ'টো চাইও আপুনি আপোনাৰ আপষ্টকত একাউণ্ট অপেনিং কৰিব পাৰিব। আপষ্টকৰ এতিয়া অপেনিং চাৰ্জ আপোনাৰ বেংক চাৰ্জ লাগি আছে, অপেনিং চাৰ্জ 249 টকা। এই গোটেইকেইটা এপছে হৈছে ট্ৰেডিং একাউণ্টৰ এপছ। আপুনি আপষ্টকত একাউণ্ট খোলা বা 5 পেচাত একাউণ্ট খোলা, গ্ৰ' একাউণ্ট খোলা, আপুনি ড্ৰিমেট একাউণ্ট এটা খোলাৰ লেখীয়া খোলা হ'ব। আপুনি যদিহে ভিডিঅ'টো ভাল লাগিছে লগৰ বন্ধু বৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগন্তুক নতুন নতুন ভিডিঅ'বিলাকৰ বাবে। যদিহে ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব বুলি নিশ্চয় ভাবিছোঁ। তো যদিহে কিবা ক'বলগীয়া থাকে কমেণ্ট বক্সত জনাব, মই ৰিপ্লাই কৰিম, আপোনালোকক নিশ্চয়কৈ ৰিপ্লাই জনাম। তো আপোনালোকে কমেণ্ট কৰি মোক জনাব। আজিলৈ থাকক, বাই বাই, টেক কেয়াৰ।